আজি বিজ্ঞানৰ পৰীক্ষাৰ দিনা আগৰাতি 11:30 বজাত তেখেতসকলে প্ৰশ্নকাকত ভাইৰেল হোৱা সংবাদ মাধ্যমত প্ৰকাশ পোৱা বুলি কৈ তেখেতসকলে পৰীক্ষা বাতিল কৰি লাখ লাখ ছাত্ৰ ছাত্ৰীক আচলতে মানসিকভাৱে যিধৰণৰ হাৰাশাস্তি কৰিলে এইটো চৰম আচলতে অবিবেচকী কাণ্ড। সেৱা কৰ্তৃপক্ষই আজি বুলি নহয় তেখেতসকলে প্ৰতিবাৰে বছৰত এটা পৰীক্ষা অনুষ্ঠিত কৰে, সেই পৰীক্ষাটো সেৱা কৰ্তৃপক্ষই সুকলমে অনুষ্ঠিত কৰিব নোৱাৰাটো সেৱা কৰ্তৃপক্ষৰ আটাইতকৈ আচলতে ডাঙৰ ভুল। এই সেৱাৰ যিগৰাকী অধ্যক্ষ, এই অধ্যক্ষগৰাকীৰ নেতৃত্বত সেৱা বিভাগটোৰ আচলতে কাম কাজবিলাক সুকলমে পৰিচালিত হোৱা নাই, এই কথাটো স্পষ্ট হৈ পৰিছে, যাৰ কাৰণে নৈতিক দায়িত্ব স্বীকাৰ কৰি সেৱাৰ অধ্যক্ষগৰাকীয়ে পদত্যাগ কৰা উচিত। এইগৰাকী ব্যক্তিৰ যদি লজ্জা আছে তেখেতে পদত্যাগ কৰা উচিত, কাৰণ লাখ লাখ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ হেতালি খেলিছে। আৰু ইয়াৰ লগে লগে আমাৰ যিগৰাকী শিক্ষামন্ত্ৰী, চৰম দুৰ্ভাগ্যজনক কথা, এইগৰাকী শিক্ষামন্ত্ৰী এগৰাকী পুতলা শিক্ষামন্ত্ৰী, যিগৰাকী শিক্ষামন্ত্ৰীয়ে শিক্ষামন্ত্ৰীৰ দায়িত্ব লোৱাৰ পাছত ৰূপালী জয়ন্তী, সোণালী জয়ন্তীত অংশগ্ৰহণ লোৱাৰ বাহিৰে শিক্ষা বিভাগত একো ধৰণৰ কাম কাজ কৰিব পৰা নাই, আৰু যাৰ নেতৃত্বত শিক্ষা বিভাগটো চৰম আচলতে বিশৃংখলভাৱে যে চলিছে সেই কথাটো স্পষ্ট হৈ পৰিছে। তেখেতৰ মন্তব্যবিলাক শিশু সুলভ হৈছে, টুলুঙা মন্তব্য হৈছে, আৰু কোনো ধৰণৰ যে দায়িত্ব জ্ঞান নাই এই কথাটো স্পষ্ট হৈ পৰিছে।